ৱেলকাম টু জি এল পি ষ্টাডি আজি আমি আৰম্ভ কৰিম অসমীয়া কেইটামান পেডাগজিৰ কুৱেশ্যন খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াৰে প্ৰথম কুৱেশ্যনটো আমি আলোচনা কৰোঁ ভাৰ্চুৱেল ৰিয়েলিটি হ'ল এই নম্বৰ অপশ্যন দি আছে কম্পিউটাৰৰ যোগে দৃশ্যমান কৰিব পৰা এটা অগ্ৰগামী আহিলা বি দি আছে দৃশ্যমান চিত্ৰ থকাৰ ফলত চি টেলিফোন যোগে কৰা আলোচনাৰ দি দৃশ্যমান আলোচনা এতিয়া ভাৰ্চুৱেল ৰিয়েলিটি বুলি ক'লে আমি কি গম পাওঁ ভিডিঅ' কেমেৰা বা তেনেকুৱা ধৰণৰ আহিলা হয়নে গতিকে ইয়াৰ এন্সাৰটো হ'ব কম্পিউটাৰ যোগে দৃশ্যমান কৰিব পৰা এটা অগ্ৰগামী আহিলা এই নাম্বাৰ এন্সাৰ শুদ্ধ নেক্সট কুৱেশ্যনটো হ'ল ছাত্ৰ ছাত্ৰীয়ে সামগ্ৰিক যোগ্যতা নিৰূপণৰ মাপকাঠি হ'ল ছাত্ৰৰ দক্ষতাৰ সাধাৰণ ধাৰণা বি ছাত্ৰই লাভ কৰা নম্বৰসূচী চি মূল্যায়নৰ সুচিন্তিত নীতিৰ প্ৰয়োগ দি প্ৰশ্ন অনুসৰি নম্বৰ বিতৰণ গতিকে ছাত্ৰ ছাত্ৰীয়ে সামগ্ৰিক যোগ্যতা গতিকে সিহঁতৰ যোগ্যতা নিৰূপণ কৰিবলৈ যিটো মাপকাঠি হয়নে গতিকে এইটো কিহৰ ওপৰত নিৰ্ভৰ কৰিব ছাত্ৰৰ দক্ষতাৰ সাধাৰণ ধাৰণাৰ ওপৰত নিৰ্ভৰ কৰিব গতিকে ইয়াৰে এন্সাৰ হ'ব এ নম্বৰ এতিয়া ছাত্ৰই লাভ কৰা নম্বৰসূচী অনুসৰি নহয় সিহঁতৰ নীতিৰ প্ৰয়োগৰ ওপৰতো নহয় গতিকে ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল এ পাৰ থ্ৰী পঢ়োতে তথ্য আহৰণ কৌশলক কোৱা হয় যেতিয়া আমি পঢ়োঁ পঢ়াৰ সময়ত যিখিনি তথ্য আমি আহৰণ কৰোঁ সেই কৌশলটো কি বুলি কোৱা হয় সংক্ষেপ লিখন অৰ্থবোধ টকা লোৱা টকা কৰা গতিকে পঢ়োতে যিখিনি তথ্য আহৰণ আহৰণ কৰক সেই কৌশলটোক কি কৰা কি কোৱা হয় টকা কৰা গতিকে ইয়াৰ এন্সাৰ ডি কুৱেশ্যন নাম্বাৰ ফ'ৰ আৰম্ভণিৰ বাক্যই প্ৰধান ধাৰণা ব্যক্ত কৰে গতিকে আৰম্ভণিত যিখন যিখিনি বাক্য প্ৰদান কৰা হয় তাত কি ব্যক্ত কৰে পৰিচ্ছেদত কথোপকথন ৰচনাত বক্তৃতাত গতিকে কোনখিনি বাক্য প্ৰধান ধাৰণা ব্যক্ত কৰে সেইখিনি হ'ল পৰিচ্ছেদত কুৱেশ্যন নাম্বাৰ ফাইভ এন এফ চি টু থাউজেণ্ড ফাইভ টু পইণ্ট ওৱান পইণ্ট ফ'ৰৰ অনুমোদন অনুসৰি বিদ্যালয়সমূহে প্ৰায় ক্ষেত্ৰতে পঠন লিখনৰ ওপৰত বেছি গুৰুত্ব নিদিয়ে তে কিহৰৰ ওপৰত প্ৰথম লিখনৰ ওপৰত বেছি গুৰুত্ব নিদিয়ে বিশেষকৈ কি ভাষাৰ ওপৰত অপশ্যন দি আছে হিন্দী শিক্ষাত আন বিদেশী ভাষা শিক্ষাত ইংৰাজী শিক্ষাত মাতৃভাষা শিক্ষাত গতিকে মাতৃভাষা শিক্ষাত ইংৰাজী শিক্ষাত হিন্দী শিক্ষাত এইবিলাকতো আমি বেছি গুৰুত্ব দিওঁ হয়নে গতিকে ইয়াৰ এন্সাৰটো হ'ব আন বিদেশী ভাষা শিক্ষাত আমাক কৈছে গুৰুত্ব নিদিয়ে নাম্বাৰ ছিক্স লিখন কাৰ্যৰ উৎকৃষ্ট শৃংখল হৈছে লিখন যেতিয়া কৰা হয় তেতিয়া তাৰ এটা শৃংখল হ'ব সেই শৃংখলটো এনেকৈ দি আছে যে সংগ্ৰহ কৰা প্ৰথমতে সংগ্ৰহ কৰিব লাগে সজাব লাগে খচৰা প্ৰস্তুত কৰিব লাগে পুনৰ প্ৰস্তুত কৰিব লাগে এইটো শৃংখল হয় বি নম্বৰ দি আছে সংগ্ৰহ কৰা সজোৱা পুনৰ খচৰা প্ৰস্তুত কৰা খচৰা প্ৰস্তুত কৰা গতিকে বি হয় নে চি হয় নে ডি হয় গতিকে ইয়াৰ যিটো শুদ্ধ এন্সাৰ হ'ব গতিকে শুদ্ধ এন্সাৰটো হ'ল প্ৰথমতে আমি সংগ্ৰহ কৰিম তাৰপিছত ইয়াক সজাম হয়নে সজাম তাৰপিছত খচৰা প্ৰস্তুত কৰিম তাৰপিছত পুনৰ প্ৰস্তুত কৰিম গতিকে এই শৃংখলটো হৈছে শুদ্ধ শৃংখল কুৱেশ্যন নাম্বাৰ ছেভেন কুৱেশ্যন নম্বৰ ছেভেন কোনো পঠন সামগ্ৰী নোহোৱাকৈ প্ৰাক পঠন সময়ছোৱাত আলোচনা পবৃত্ত হোৱা ঘনিষ্ঠভাৱে জড়িত কিহৰ লগত জড়িত হয় পঠন সামগ্ৰী নোহোৱাকৈ প্ৰাক পঠন সময়ছোৱাত কোনটো আলোচনাই ঘনিষ্ঠভাৱে জড়িত হৈ থাকে ইয়াৰ অপশ্যন দি আছে ছিৰিজন ৰূপান্তৰ পদ্ধতিৰ লগত প্ৰত্যক্ষ পদ্ধতিৰ লগত চি দি আছে ব্যাৰণ অনুবাদ পদ্ধতিৰ লগত ডি শ্ৰৱণ কথন পদ্ধতিৰ লগত গতিকে ইয়াৰ শুদ্ধ এন্সাৰটো হ'ব ডি শ্ৰৱণ কঠন পদ্ধতিৰ লগত নেক্সট কুৱেশ্যনটো হ'ল বেকাৰণ শিক্ষাৰ আধুনিক ধাৰণাটোৱে গুৰুত্ব দিয়ে কিহৰ ওপৰত ব্যাৰণগত নীতিৰ অনুশীলনত মিশ্ৰিত প্ৰসংগত বাক্য চানেকী তথাকালৰ গঠনত শিকাৰুৱে প্ৰথমে এল টু শিকিবলৈ আৰম্ভ কৰোঁতে ব্যাৰণ শিকোৱাত কেৱল ব্যণ শিকোৱাত যেতিয়া ব্যাৰণ শিক্ষাৰ আধুনিক ধৰণটো গুৰুত্ব দিয়া হয় কোনটোত ইয়াৰ শিকাৰুৱে প্ৰথমে এল টু শিকিবলৈ আৰম্ভ কৰোঁতে ব্যাৰণ শিকোৱাত গতিকে ইয়াৰ শুদ্ধ এন্সাৰটো হ'ব চি নাম্বাৰ নাইন তলৰ কোনটো ভাষাগত ভাৱ বিনিময় প্ৰণালী নহয় অপশ্যন এক কথিত শব্দৰ প্ৰয়োগ বি অংগী ভংগীৰ ব্যৱহাৰ চি সংখ্যাবুজোৱা শব্দৰ প্ৰয়োগ ডি লিখিত শব্দৰ ব্যৱহাৰ এতিয়া ভাষাগত ভাৱ বিনিময় নহয় কোনটো ইয়াত আমি যদি চাওঁ কথিত শব্দৰ প্ৰয়োগ তাৰমানে এইটো ভাষা বিনিময়ৰ ভাৱ হয় ভাষাগত সংখ্যাবুজোৱা শব্দৰ প্ৰয়োগো হয় লিখিত শব্দৰ ব্যৱহাৰো হয় গতিকে ইয়াৰ অংগী ভংগীৰ ব্যৱহাৰটো নহয় নাম্বাৰ টেন সাধাৰণ শিক্ষা আৰু বিশেষ শিক্ষাৰ মাজত ভেদ ৰক্ষা নকৰা বিদ্যালয়ক বলা হয় এই বিশেষজ্ঞ উৎপাদক একচ এতিয়া সকলো বিষয় সামৰা মানদণ্ড সম্পন্ন গতিকে ইয়াৰ যিটো শুদ্ধ এন্সাৰ হ'ব যে সাধাৰণ শিক্ষা আৰু বিশেষ শিক্ষাৰ মাজত ভেদ ৰক্ষা নকৰা বিদ্যালয়ক কি বুলি কোৱা সকলো বিষয় সামৰা বিদ্যালয় বুলি কোৱা হয় আপোনালোকে যদি আমাৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব